গুড মৰ্নিং এভৰিৱান। ভিডিঅ'টোৰ আৰম্ভণিতে মই কৈ দিওঁ যে মই লং জাম্পৰ এক্সপাৰ্ট নহয়, তথাপিও ইমান বছৰৰ এক্সপিৰিয়েঞ্চ, মানে প্ৰায় 12-13টা ইণ্টাৰভিউ দিলোঁ অসম পুলিচৰ, ABUBৰ পৰা APRলৈকে, APRৰ পৰা হোমগাৰ্ড এণ্ড চিভিল ডিফেন্সলৈকে। গতিকে মই মোৰ এক্সপিৰিয়েঞ্চৰ লগত জড়িত সকলো ডিটেইলছ আপোনালোকক লং জাম্পৰ এই ভিডিঅ'টোত শ্বেয়াৰ কৰিম। মানে কি হ'ল, এই ভিডিঅ'টোত মই আপোনালোক যিখিনি এক্সপাৰ্ট আছে, যিখিনি এক্সিলেণ্টতকৈ ওপৰত যায়, তেওঁলোকৰ বাবে নহয়। যিখিনি 14-15 যায়, কিছুমান সৰু সৰু ভুলৰ বাবে আপোনালোকৰ লং জাম্পটো কমি আছে বা লং জাম্পটো আপোনালোকৰ অলপ হ'লেও বঢ়া নাই, সেই কথাটোহে ক'ম। কিন্তু মই কোনো এটা টেকনিক আপোনালোকক ক'ব নাযাওঁ যে এনেকুৱাকৈ কৰিব লাগিব, এইটো এক্সাৰচাইজ কৰিব লাগিব, সেইটো নকওঁ। যে কিছুমান ভুল আছে, যিবোৰ ভুলৰ কাৰণে লং জাম্পটো আপোনালোকৰ অলপো বঢ়া নাই, সেইখিনি কথা আপোনালোকে এই ভিডিঅ'টোত দেখা পাব, শুনা পাব। গতিকে ভিডিঅ'টো ভালদৰে চাব, মই আপোনালোকক দেখাই দি আছোঁ। যিখিনি ল'ৰা ছোৱালীৰ বিশেষকৈ 14 ফুট বা 13.5 ফুট বা 14.5 ফুট যায়, তেওঁলোকে ভালদৰে শুনিব। ধৰি লৈছোঁ এইখিনি জেগাত আপোনালোকে লং জাম্প কৰিব লাগিব আৰু এইফালৰ পৰা কৰিব লাগিব। চবচে ইম্পৰ্টেণ্ট বস্তুটো হ'ল দৌৰি অহাৰ ৰাস্তাটো। কিছুমানে কি কৰে, যেতিয়া দৌৰি আহিব, দৌৰি অহাৰ ষ্টাৰ্টিঙৰ পৰা স্পীড দিব আৰু লাষ্টলৈকে এইখিনিত স্পীড কমি যাব, আৰু স্পীড কমি যোৱাৰ লগে লগে লং জাম্পটো কমি যাব। সেইটো আপোনালোকে চবেই জানে যে দৌৰা স্পীডটো চবচে ইম্পৰ্টেণ্ট। প্ৰথম পইণ্টটো হ'ল কি, দৌৰা স্পীড যিমানে থাকিব সিমানে আপোনালোকৰ লং জাম্পটো বেছিকৈ যাব। 2 নম্বৰ পইণ্টটো হ'ল, যেতিয়া আপোনালোকে লং জাম্প প্ৰেক্টিচ কৰিব, ইণ্টাৰভিউৰ কথা কোৱা নাই, যে বহুতে ক'ব পাৰে যে ইয়াতে যদি ৰং প্ৰেক্টিচ কৰি যাওঁ ইণ্টাৰভিউত ৰং হ'ব, ইণ্টাৰভিউত ৰং হ'লে বহুত প্ৰব্লেম হ'ব। চাব, প্ৰেক্টিচ মানে প্ৰেক্টিচ যিমানে কৰিব সিমানে আপোনালোকে নিজকে শিকিব পাৰিব, চিনিব পাৰিব। গতিকে আপোনালোকে যেতিয়া প্ৰেক্টিচ কৰিব, তেতিয়া আপোনালোকে নে লাইন চাব নে ক'ত পৰিছে সেইটো চাব। প্ৰথম কথাটো হ'ল, আপোনালোকে যিমান স্পীডত দৌৰিব পাৰে দৌৰি আহক আৰু লাইনডাল চাব। পিছত লাইনডাল এতিয়া নহয়, প্ৰেক্টিচ কৰি থাকক। ক'ত পৰিছে, এদিন আপোনালোকৰ কিমান দূৰত পৰিছে তাতকৈ অলপ পিছত যাব, দুদিন আপোনালোকৰ ক'ত পৰিছে তাতকৈ অলপ পিছত যাব। বিশেষকৈ লং জাম্প প্ৰেক্টিচ কৰোঁতে আমাৰ কি হয়, কাষত যিখিনি ল'ৰা থাকে বা ছোৱালী থাকে বা নিজৰ লগৰ প্ৰেক্টিচ কৰা ল'ৰা থাকে, কিছুমানে বহুতে ডাউন দিয়ে যে আচ খুচি মাৰি আছে, তাতে কেঞ্চেল হ'ব, ভালকৈ মাৰ, এনেকুৱাকৈ বেলেগৰ কথা নুশুনিব। জাষ্ট আপোনালোকে প্ৰেক্টিচহে কৰিছে, প্ৰেক্টিচত আপোনালোকৰ কি ভুল হয়, কি ভুল হ'ব, কি ভুল হৈছে, সেই কথাটো আপোনালোকে নিজকে চাওক। যে মই ইয়াৰ পৰা মাৰি আছোঁ, গতিকে মই অলপমান পিছৰ পৰা মাৰিম, মই ইয়াতে দৌৰা স্পীডটো কমাই দিছোঁ, দৌৰা স্পীডটো ইয়াতে বঢ়াই দিম। ইয়াতে নিশ্চয় আপোনালোকৰ অলপ হ'লেও প্ৰফিট হ'ব, যদি আপোনালোকে বৰ্তমান প্ৰেক্টিচৰ সময়ত যদি লাইনডাল নোচোৱাকৈ জাম্প কৰে। কাৰণ লাইনডাল চোৱাৰ লগে লগে আপোনালোকৰ লং জাম্পটো কমি যায় আৰু আপোনালোকৰ কনফিডেঞ্চটো কমি যায়। আৰু কিছুমান কথা কৈ দিওঁ, যেতিয়া আপোনালোকে লং জাম্প ইণ্টাৰভিউৰ দিনা মাৰে, ইয়াতে বহুত এক্সিলেণ্ট মাৰা ল'ৰা ছোৱালীয়ে তাতে 15 ফুট যায়, আৰু ইয়াতে 15 ফুট মাৰি থকা ল'ৰা ছোৱালীও তাতে আপোনালোকে এক্সিলেণ্ট মাৰি থৈ আহে। কি কাৰণত? সেইটো হ'ল কনফিডেঞ্চ। কাৰণ তেওঁ এনেকুৱাকৈ নিজকে চিনিছে যে মই ক'ৰ পৰা জঁপিয়াইছোঁ, কেনেকৈ জঁপিয়াইছোঁ, সেই কথাটো মই কেৱল জানো, বেলেগে নাজানে। গতিকে আপোনালোকৰ যিটো লং জাম্পৰ ট্ৰেক আছে, সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। আৰু যিমান পাৰে আপোনালোকে ইয়াতে এক্সাৰচাইজ কৰি লং জাম্প কৰিবলৈ চেষ্টা কৰক। লং জাম্পৰ কিছুমান এক্সাৰচাইজ আছে, সেইবোৰো কৰক, যিবোৰ এক্সাৰচাইজ কৰিলে আপোনালোকৰ অলপ হ'লেও ইম্প্ৰুভ হোৱাৰ চান্স আছে। আৰু চবচে ইম্পৰ্টেণ্ট কিন্তু ৰানিং স্পীডটো, ৰানিং স্পীড থাকিলেহে আপোনালোকৰ লং জাম্প যাব। তাৰে কাৰণে কি কৰিব লাগিব, আপোনালোকে হয় 100 মিটাৰ প্ৰেক্টিচ কৰক, নহ'লে 30 মিটাৰৰ আপোনালোকে ৰেপিটেশ্যন 6-7টা মাৰক। য'ৰ পৰা লং জাম্প কৰে তাৰ পৰা আপোনালোকে লং জাম্প মৰা ঠাইখিনিলৈকে, মানে ইয়ালৈকে আপোনালোকে জোৰে 3-4 বাৰৰ পৰা 5 বাৰলৈকে, 10 বাৰলৈকে যিমান পাৰে দৌৰক। লং জাম্প কৰিব নালাগে, ডাইৰেক্ট দৌৰি আহিব যিমান স্পীডত পাৰে, তেতিয়া আপোনালোকৰ যিটো স্পীড, সেই স্পীডটো আপোনালোকৰ ইনক্ৰিজ হ'ব। আৰু লং জাম্পৰ ইনক্ৰিজ স্পীড হোৱাৰ লগে লগে তেতিয়াহ'লে আপোনালোকে বহুতখিনি লং জাম্প ইম্প্ৰুভ কৰিব পাৰিব। বহুতে ভাবে যে টেকনিক ইউজ কৰিলেও পাৰে, টেকনিকটো এতিয়া আৰু আপোনালোকে শিকাৰ সময় নাই, কাৰণ আপোনালোকে কিমান টেকনিক শিকিব, আৰু তো টেকনিক শিকোৱাৰ বাবে আমাৰ ইয়াত এক্সপাৰ্টো নাই, বা আপোনালোকে একাডেমিত গৈ শিকি থকা নাই। গতিকে এইটোৱে উপায় আছে, আপোনালোকে লং জাম্পটো জোৰে দৌৰি আহক। বহুতে ক'ব পাৰে যে আৰু লং জাম্পটো সদায় প্ৰেক্টিচ কৰিলে কি হয়, ভৰিৰ পাৱাৰটো কমি যায়। সেইকাৰণে আপোনালোকে ডেইলি যদি কৰি আছে, তেতিয়াহ'লে মাজে মাজে গেপো দিব। এবাৰ দুবাৰ প্ৰেক্টিচ কৰিব পাৰে, কিন্তু কিছুমানে কি কৰে 20-30 বাৰ মাৰি দিয়ে, তেনেকুৱা নকৰিব। দিনটোত 3-4টা মাৰিব, আৰু আপোনালোকে পাৰিলে মাজত গেপো দিব, কাৰণ ভৰিৰ পাৱাৰৰ লগত কথা। কেতিয়াবা চাবচোন, বহুত লং জাম্প মাৰা ল'ৰা ছোৱালীৰো কেতিয়াবা কমি যায়। কিয় কমি যায়? ভৰিৰ পাৱাৰটো কমি যায়।
এইটো বিশেষ কাৰণ গতিকে কিছুমান কথা লক্ষ্য কৰিব লগা আছে যিখিনি 15 ফুট যায় 14 ফুট যায় সেইখিনি আপোনালোকে লাইন নোচোৱাকৈ যিমান স্পীডত পাৰে দৌৰি আহক তেতিয়া নিশ্চয় আপোনালোকৰ অলপ হ'লেও ইম্প্ৰুভ হ'ব আৰু যদি আপোনালোকৰ ইম্প্ৰুভ নহয় জোৰে দৌৰি অহাৰ পিছত তেতিয়াহ'লে মোক কমেণ্টত জনাব তেতিয়াহ'লে মই আপোনালোকক ৰিপ্লাই দিম এইখিনিয়ে ভিডিঅ'টোত ক'ব লগা আছিল সকলোৱে শ্বেয়াৰ কৰি দিব নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি জয় আই অসম।